বৌ চলালে না চলে কি এভাগ এই পুলিচৰ ঘনীয়ে খাই দে, মোৰ জনীয়ে নাখায়, সেইটো বেলেগ কথা, মই পতাই দিম দে। বাক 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 ফাঁচ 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 ঐ সুন্দিৰা, তহঁতক কিন্তু থানাখন এই ছোৱালীজনীয়ে গৰমকে ৰাখে দেই। কোনজনীও? এই সুস্মিতা নে কি যে, কাম কৰিবলৈ আহিছ কাম কৰিবি, থানা কোনে গৰম কৰে সেয়া জুখিবলৈ অনা নাই তোক। মাহী, তোৰ কাৰণে মোৰ বদনাম হ'লে কথা বেয়া হ'ব। নাস্তা চাই ফেলাচোন, এইটো কি? এই এলাইনমেণ্টডাল মিলাই ললো। কিহৰ এলাইনমেণ্ট? এই লকডাউনত যে টীকাকৰণ কৰিছিলে, এই কিবা এনে নাম এডাল টানি থাকে, এনেকে মাৰি দিলে ভাল লাগি যায়। দে দে দে, বাক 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 বগাই লোৱাটো যে দুচুৰা, মই সেইকাৰণে মৰম কৰি লৈ আহিছো নে, তোক মই কিয় চা বুলি মাতিব, থানাৰ ভিতৰত মাতিবি, কিয় মাতিম, তই মোৰ কেইবছৰ ডাঙৰ, একেলগে খেলিছো পঢ়িছো ডাঙৰ হৈছো, কিয় মাতিব চা বুলি? নালাগে, মই কৈছো নালাগে মোক মাতিব, ঘৰত খালি থানাত মাতিব। এই কথাটো নুবুজাচা, গৰু পোৱালি হালে হবগৈ, ছাগলী পাত কাটিব লাগিব হবগৈ, ঘৰত আলহী আহিলে গাঁৱত একনীয়া পাৰ বিচাৰি গোটেই গাঁও ঘূৰিম মই, এতিয়া গুৱাহাটী আহি চাহ হব গলি, চাহ বুলি মাতিব লাগে, নেকান্দিবি মোক, কিয় এনেকুৱা কৈছ, মই চাকৰি তাকৰি এৰি দিম, লৈ পেলাই হাফটো আছে ধুনীয়াকে মাৰিম, আমাৰ চাবলৈ আমাৰ দেৰি হৈছে, হেট এৰা, মই গুচি যাম, মই মাক কৈছে। এই ঘৰটোত মালিক থাকে নে ভাড়াতীয়া থাকে? মালিক, তাৰমানে ছোৱালীজনী দেখিলো, এই মালিকৰ যে কিনা ভাড়াতীয়া বা, তাৰমানে তই ছোৱালী চাই আছগৈ? নহয় নহয়, এটা কথা, গাঁৱৰ ছোৱালীতকৈ চিটি ছোৱালীবিলাক খাটাৰা ধুনীয়া লাগে, হিৰোইন হিৰোইন লাগি যায়, গাঁৱৰ পুলিচতকৈ চিটি পুলিচবিলাকো খাটাৰা ধুনীয়া লাগে, হিৰো হিৰো লাগি যায়। চালে কি পুলিচে ধৰিব নেকি? গুৱাহাটীত আৰু বেলেগ বস্তু নাই, ছায়েন্স মিউজিয়াম চা, কলাক্ষেত্ৰ চা, শৰাইঘাট দলং চা, এই জীৱনত থকা বস্তুত মোৰ একেবাৰে ইণ্টাৰেষ্ট নাইকিয়া। কি বল বল, ফাষ্ট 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 ফাষ্ট, এ কি ডাইলগ দিছে, পুতলা গীটাৰ হে কিজানি, পুতলা গীটাৰ নহয় নতুন গীটাৰ, ভাল গীটাৰ, মোৰ বিশ্বাস নহয়, বিশ্বাস নকৰিলে নাই, কিন্তু ছাৰে দিয়াটো সত্য, কিয় দিব হে ছাৰে, কি কাৰণে তাক গীটাৰ দিব, এই কৰোণাৰ সময়ত ছাৰ টেনচনত আছে, বোলে ভেকচিন দিছে, তেতিয়া কথাটো বেলেগ, এৰা গীটাৰ দিবগে ৰাখিছ, যিটো ল'ৰাই চাপৰিটো তালত মাৰিব নোৱাৰে সেইটো ল'ৰাক গীটাৰ দিবগে, কথা কয় এৰা, ওৱা মোক আকৌ এনেই বজাই থৈ গ'ল, এইবোৰ কথা মই সহ্য নকৰো। আরে রাকেশে গীতারখন দিছে, আপুনি জলপকি মরিছে কিয়? চাকরিটোক রাকেশে দিব না মই? আপুনি দিব, তেতিয়ালে কার ফালে মাত মাতিব লাগে? ও খুন্দিদা, আপোনাৰ কাৰণে যে জান দি দিম জান, বর্তমান মাতটো দিলেও হব। মইটা মন চাই দিবা, এই ইউ বাহ, কি হয় গৈ যাওক, দিয়ক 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 দিয়ক, ফাস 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 ফাস, নিয় থৈ দিমগে, কোট আপুনিহে কব, এইটো স্যার, এই তোৰ স্বাস্থ্যটো আগতকৈ ভাল হৈছে, তই আগতে দেখিছ নাই দেখা, তেতিয়াহ'লে কিয় হয় বুলি ক'লি, আপোনাক ছাপোৰ্ট কৰিছো, পাইছো, তই কি খাইছ এনে কচোন, আমাকো কচোন, হে আমি আপোনাক ফিগাৰ দেখাব আহা নাই, তেতিয়াহ'লে কিয় আহিছ, প্ৰশংসা বুটলিবলৈও নিশিকিলি হঁত, ছাৰ আজি আমি অলপ সোনকালে যাব পাৰিম না, কিয়, আমাৰ মানে বাৰাগৰৰ মালিকৰ জীয়েকৰ লগত অলপ শ্বপিং কৰিব লগা আছে, হয় নেকি, তাই দিল্লীত MBA কৰি আছে, কি ছোৱালী, তই বজাৰ কৰিবলৈ দিল্লীলে যাবি, এ আমি দিল্লী নাযাওঁ, তাই গুৱাহাটীত আহা হাত মাৰে হল, আজি আমাৰ লগত ওলাই আহিছে, এতিয়া থানাতে আছে, বাহিৰত বহি আছে, এইটো প্ৰতিভা কেতিয়াৰ পৰা ওলাল আকৌ, আপোনালোকৰ আশীৰ্বাদ চৌষষ্ঠি কলাই পাইছো দিয়কচোন, ঠিক আছে আজি বজাওক ময়ো শুনিম, ধন্যবাদ, ক্লেপ। প্ৰেম যদি খিলিটো নাই ন গুটকাটো, অভিনয় হয়
হৃদয় মানে নো কি, তাডালা দুখ পাই দে চলনা হয় হৃদয় মানে নো কি, কি হল আপনার, কিয় কান্দিছে? পেটস্টে ধরেছে। কি হয়েছে?